নমস্কাৰ বন্ধুসকল, আমি আগৰ ভিডিঅ'টোত ট্ৰিপ ফ্ৰম আসাম সেই পাঠটোৰ কমপ্লিট আসামিজ চামাৰীৰ ওপৰত ডিছকাশ্যন কৰিছোঁ। সেই লেচনটোতনো আচলতে অথৰজনে অথৰ অৰূপ কুমাৰ দাসে আমাক কি কৈছে সকলোখিনি কথা সম্পূৰ্ণ অসমীয়াত ডিছকাশ্যন কৰিছোঁ। আৰু আজি আমি এইটো ভিডিঅ'ত সেই যিটো লেচন সেই লেচনটোত কেনেকুৱা ধৰণৰ কুৱেশ্যন সেই লেচনটোৰ পৰা আমাক এক্সামত সোধে সেই প্ৰশ্নৰ কেইটাৰ ওপৰত ডিছকাশ্যন কৰিম। চ' বন্ধুসকল, মই বৰ্তমান যিখিনি প্ৰশ্ন ক'ম এই প্ৰশ্নখিনি প্ৰায় এক্সামতে অহা দেখিবলৈ পোৱা যায় SSLC এক্সামত। চ' বন্ধুসকল, প্ৰথম কুৱেশ্যনটো লক্ষ্য কৰক, হুইচ ষ্টেট ডিড প্ৰঞ্জল বিলং টু, মানে কোনখন ৰাজ্যৰ পৰা প্ৰাঞ্জল বিলং কৰে, কোনটো ৰাজ্যৰ পৰা প্ৰাঞ্জল মানে কোনটো ৰাজ্যৰ প্ৰাঞ্জল হয়। ইয়াত দিছে আসাম, কৰ্ণাটকা, গোৱা এণ্ড দিল্লী। ইয়াৰ আনচাৰটো কি, প্ৰাঞ্জল ক'ৰ আছিলে, অসমৰ, আনচাৰ আসাম। নেক্সট কুৱেশ্যনটো চাওক, প্ৰাঞ্জল এণ্ড ৰাজবীৰ গ' টু আসাম বাই এয়াৰ এণ্ড ট্ৰেইন। ইয়াত সুধিছে যে প্ৰাঞ্জল আৰু ৰাজবীৰ অসমলৈ কেনেকৈ আহিছিলে, মানে কেনেকৈ আহিছিলে, ইয়াৰ উত্তৰটো হ'ব ট্ৰেইনত আহিছিলে। নেক্সট কুৱেশ্যনটো চাওক বন্ধুসকল, আসাম ইজ ফেমাছ ফৰ দ্য প্ৰডাকশ্যন অফ টি, ব্ৰেড, কফি, অল অফ দ্য এবভ, এনেকৈ আছে। ৱেল, কফিৰ কাৰণেতো আমাৰ অসম বিখ্যাত নহয়, ব্ৰেডৰ কাৰণেও বিখ্যাত নহয়। ৱেল, ইয়াৰ আনচাৰটো হ'ব টি, চাহৰ কাৰণে আমাৰ অসম বিখ্যাত। নেক্সট কুৱেশ্যনটো মন কৰক বন্ধুসকল, টি ৱাজ ফাৰ্ষ্ট ড্ৰাংক ইন ডেছ, তাৰপিছত কুৱেশ্যন মাৰ্ক আছে। ৱেল, এইটো কুৱেশ্যনত আমাক সুধিছে যে টি মানে চাহ পোনপ্ৰথমতে ক'ত খোৱা গৈছিলে, দুটা কাণ্ট্ৰিৰ নাম দিয়া গৈছে, চাইনা এণ্ড ইউৰোপ। ৱেল, ইয়াৰ আনচাৰটো হ'ব চাইনা, চীনত প্ৰথমতে চাহ খোৱা গৈছিলে পোনপ্ৰথমবাৰৰ বাবে। চ' বন্ধুসকল, নেক্সট কুৱেশ্যনটোত আমাক সুধিছে যে হোৱাট ৱাজ প্ৰাঞ্জলছ ফাদাৰ, প্ৰাঞ্জলৰ দেউতাক কি আছিলে, ইয়াৰ আনচাৰটো হ'ব প্ৰাঞ্জলছ ফাদাৰ ৱাজ এ টি গাৰ্ডেন মেনেজাৰ। বন্ধুসকল, ইয়াত মই ৱাৰ লিখি পালোঁ, মই DTP কৰোঁতে অলপ ভুল হৈ গ'ল, বাট এইটো ৱাজ, মানে প্ৰাঞ্জলছ ফাদাৰ ৱাজ এ টি গাৰ্ডেন মেনেজাৰ। নেক্সট কুৱেশ্যনটো চাওক বন্ধুসকল, টি কাম টু ইউৰোপ ইন ডেছ চেঞ্চুৰী, মানে টি চাহ কেতিয়া ইউৰোপলৈ আহিছিলে, দুটামান চেঞ্চুৰী নাম দিয়া গৈছে, 15, 17, 16 and 18। ইয়াৰ আনচাৰটো হ'ব 16, মই ইয়াত লিখা নাই, বাট ইয়াৰ আনচাৰটো হ'ব 16th century পোনপ্ৰথমবাৰৰ বাবে ইউৰোপত চাহ পোৱা গৈছিলে। চ' বন্ধুসকল, বৰ্তমান নেক্সট আমি দুটামান লং কুৱেশ্যনৰ ওপৰত ডিছকাশ্যন কৰিম। চ' বন্ধুসকল, প্ৰথম কুৱেশ্যনটো চাওক, হোৱাট কাইণ্ড অফ ৱাটাৰ ডিড দ্য চাইনিজ এম্পায়াৰ ড্ৰিংক, কেনেকুৱা ধৰণৰ পানী চীনৰ যিজন এম্পায়াৰ, মই আপোনালোকক আগৰ যিটো চামাৰী ভিডিঅ' হয় চামাৰী ভিডিঅ'টোত এইখিনি কথাৰ ওপৰত অলৰেডি ডিছক্ৰাইব কৰিছোঁ, আপোনালোকৰ লগত ডিছকাশ্যন কৰিছোঁ। ইয়াৰ আনচাৰটো হ'ব হি ড্ৰিংক বইল ৱাটাৰ, হি ড্ৰাংক বইল ৱাটাৰ, সি গৰম পানীহে খাইছিল মানে। নেক্সট কুৱেশ্যনটো চাওক, হুৱেৰ ৱাজ টি ড্ৰাংক ফাৰ্ষ্ট, পোনপ্ৰথমবাৰৰ বাবে টি মানে চাহ ক'ত খোৱা গৈছিলে, ইয়াৰ আনচাৰটো হ'ব টি ড্ৰাংক ফাৰ্ষ্ট ইন চাইনা, চীনত পোনপ্ৰথমবাৰৰ বাবে চাহ খোৱা গৈছিলে। নেক্সট কুৱেশ্যনটো চাওক বন্ধুসকল, হুৱেন ডিড টি কাম টু ইউৰোপ, কেতিয়া ইউৰোপলৈ চাহ আহিছিলে। চ' বন্ধুসকল, ইয়াৰ আনচাৰটো হ'ব টি কাম টু ইউৰোপ ইন দ্য 16th century। নেক্সট কুৱেশ্যনটো মন কৰক বন্ধুসকল, হোৱাট ৱাজ প্ৰাঞ্জলছ ফাদাৰ, প্ৰাঞ্জলৰ দেউতাক কি আছিলে, প্ৰাঞ্জলৰ দেউতাক এজন টি গাৰ্ডেনৰ মেনেজাৰ আছিলে আপাৰ আসামৰ, মানে উজনি অসমৰ এখন টি গাৰ্ডেনৰ মেনেজাৰ আছিলে। আৰু ইয়াৰ আনচাৰটো হ'ব প্ৰাঞ্জলছ ফাদাৰ ৱাজ এ মেনেজাৰ অফ এ টি গাৰ্ডেন ইন আপাৰ আসাম। নেক্সট কুৱেশ্যনটো মন কৰক বন্ধুসকল, হুৱেৰ ৱেৰ প্ৰাঞ্জল এণ্ড ৰাজবীৰ গোয়িং, প্ৰাঞ্জল আৰু ৰাজবীৰ ক'লৈ গৈছিল, ইয়াৰ আনচাৰটো হ'ব বন্ধুসকল দে ৱেৰ গোয়িং টু আসাম টু ভিজিট প্ৰাঞ্জলছ হোম অন চামাৰ ভেকেশ্যন, গৰমৰ বন্ধত ৰাজবীৰ আৰু প্ৰাঞ্জলৰ ঘৰলৈ গৈছিল, আৰু প্ৰাঞ্জলৰ ঘৰ ক'ত, অসমত। চ' বন্ধুসকল, এইটো কুৱেশ্যনৰ আনচাৰ হৈছে 8। নেক্সট কুৱেশ্যনটো চাওক বন্ধুসকল, একৰ্ডিং টু ৰাজবীৰ হাউ মেনি কাপ অফ টি আৰ ড্ৰাংক ডেইলি থ্ৰু আউট দ্য ৱৰ্ল্ড, সমগ্ৰ পৃথিৱীতে ডেইলি কিমান কাপ চাহ খোৱা হয়, এইটো কুৱেশ্যন কিন্তু বন্ধুসকল প্ৰায় এক্সামতে অহা দেখিবলৈ পোৱা যায়। ইয়াৰ আনচাৰটো হ'ব বন্ধুসকল প্ৰত্যেক দিনাই প্ৰায় 80 crore চাহ কাপ মানুহে খায়, মানে 80 crore চাহ মানুহে খায়, 80 crore কাপ চাহ মানুহে খায়, ৱাও। নেক্সট কুৱেশ্যনটো মন কৰক বন্ধুসকল, হুৱেন ৱাজ টি ফাৰ্ষ্ট ড্ৰাংক ইন চাইনা, চীনত পোনপ্ৰথমবাৰৰ বাবে চাহ কেতিয়া খোৱা গৈছিল, ইয়াৰ আনচাৰটো হৈছে বন্ধুসকল টি ৱাজ ফাৰ্ষ্ট ড্ৰাংক ইন চাইনা 2700 BC, 2700 BC চাহ পোনপ্ৰথমবাৰৰ বাবে চীনত খোৱা গৈছিলে। আৰু এইটো কুৱেশ্যন বন্ধুসকল বহুত ইম্পৰ্টেণ্ট হয় এইটো কুৱেশ্যন। নেক্সট কুৱেশ্যনটো মন কৰক বন্ধুসকল, হুৱেন ডিড টি কাম টু ইউৰোপ, কেতিয়া চাহ ইউৰোপলৈ আহিছিলে, ইয়াৰ আনচাৰটো হ'ব টি কাম টু ইউৰোপ ইন দ্য 16th century, 16th century টি মানে চাহ ইউৰোপলৈ আহিছিলে, মানে ইউৰোপত পোৱা
গৈছিলে। তো বন্ধুসকল এইখিনিয়ে আছিল টি ফ্ৰম আসামৰ কুৱেশ্যন আনচাৰ, আৰু এইখিনি কুৱেশ্যন আনচাৰ মই কুৱেশ্যন পেপাৰৰ পৰা আপোনালোকৰ আগত উল্লেখ কৰিছোঁ, আৰু মে বি পৰাপক্ষত আপোনালোকে এইখিনি কুৱেশ্যন চাব, একেবাৰে উজু হয়। আৰু বন্ধুসকল আপোনালোকে যদি এই যিখিনি কুৱেশ্যন আনচাৰ, এই কুৱেশ্যন আনচাৰখিনি যদি এটা টেক্সট ফৰ্মেট বিচাৰে, এটা পি ডি এফ ফৰ্মেট বিচাৰে, তেনেহ'লে ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যনত চাব, তাত লিংক দিয়া আছে, আপোনালোকে তাত সেইটো ক্লিক কৰি পিনে ৱেবছাইটত গৈ পিনে এই যিখিনি কুৱেশ্যন আনচাৰ, এই কুৱেশ্যন আনচাৰখিনি এটা টেক্সট ফৰ্মেট ল'ব পাৰে, যাতে আপোনালোকৰ নোট কৰিবলৈ যাতে অধিক সহজ হয়। চ' বন্ধুসকল ভিডিঅ'টো চাবৰ বাবে অশেষ ধন্যবাদ, আৰু আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, যাতে আগলৈ এনেকুৱা ধৰণৰ এডুকেশ্যনেল ৰিলেটেড ভিডিঅ' পাই থাকে। ধন্যবাদ।